নমস্কাৰ জিকে এচিভাৰ্ছ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ মই মধুস্মিতা আগন্তুক GTPSC.com ৰিক্ৰুইটমেণ্ট এক্সামৰ সুবিধা হোৱাকৈ পেডাগজিৰ মষ্ট ইম্পৰ্টেণ্ট এটা টপিক এটেনশ্যন অৰ্থাৎ মনোযোগ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আজিৰ ভিডিঅ'টো হৈছে পাৰ্ট 1ৰ ভিডিঅ'টো যিমান পাৰে শেষলৈকে চাব কনচেপ্টটো ক্লিয়াৰ হ'লে আপোনালোকে যিকোনো ধৰণৰ প্ৰশ্নৰ উত্তৰ দিব পাৰিব এইখিনিত এটা ইনফৰমেশ্যন দিওঁ যদিহে আপোনালোকে পেডাগজিৰ ই-বুক বিচাৰি আছে আৰু লগতে আছাম মিনিটছ পিপলৰ ই-বুক পাৰচেজ কৰিব বিচাৰে তেতিয়া স্ক্ৰীনত দিয়া নম্বৰত গৈ মোক কণ্টেক্ট কৰিব পাৰিব ইংৰাজী আৰু অসমীয়া দুয়োটা মাধ্যমতে উপলব্ধ আছে আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আমি জানিম মিনিং অফ এটেনশ্যন অৰ্থাৎ মনোযোগৰ অৰ্থ কি হয় জেনাৰেলি এটেনশ্যন ইজ কনচিডাৰ্ড এজ এ মেণ্টেল পাৱাৰ বাট এ চাইণ্টিফিক এনালাইচিছ এক্সপ্লেইনছ attention purely as an act, as a process, or as a function. It is an important characteristic of our conscious life. We must attend before we know or feel or act something. Attention is an attempt to focus consciousness on a particular object, thing, or idea. It is an act of concentration of consciousness. গতিকে attention বা মনোযোগ মানে হয় কি সাধাৰণতে মনোযোগক কি বুলি গণ্য কৰা হয় এক মানসিক শক্তি হিচাপে গণ্য কৰা হয় আমি এটেনশ্যন কেতিয়া দিব পাৰিম যেতিয়া আমাৰ এটা মানসিক শক্তি থাকিব কিন্তু বৈজ্ঞানিক বিশ্লেষণে মনোযোগক বিশুদ্ধভাৱে এটা কাৰ্য হিচাপে এটা প্ৰক্ৰিয়া হিচাপে ব্যাখ্যা কৰিছে গতিকে বিজ্ঞানে কি বুলি কয় এইটো এটা মানে কাৰ্য হয় আৰু এটা প্ৰক্ৰিয়া হয় ই আমাৰ সচেতন জীৱনৰ এক গুৰুত্বপূৰ্ণ বৈশিষ্ট্য গতিকে আমি এটেনশ্যন কেতিয়া দিব পাৰোঁ মনোযোগ কেতিয়া দিব পাৰোঁ যেতিয়া আমি সচেতন থাকিম গতিকে সচেতন জীৱনৰ এক গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে কি মনোযোগ বা এটেনশ্যন আমি কিবা এটা গম পোৱা বা অনুভৱ কৰাৰ আগতে বা কাম কৰাৰ আগতে মনোযোগ থাকিব লাগিব গতিকে কিবা এটা কাম কৰাৰ আগতে আমি কি হ'ব লাগিব এটেণ্ড হ'ব লাগিব সেইটোৰ বিষয়ে আমাৰ মনোযোগটো আহিব লাগিব কোনো বিশেষ বস্তু বা ধাৰণাত চেতনা কেন্দ্ৰীভূত কৰাৰ প্ৰয়াস হ'ল মনোযোগ গতিকে আমি মনোযোগ ক'ত দিওঁ কোনোবা এটা বিশেষ বস্তু বা কিবা এটা ধাৰণাত আমি কি কৰোঁ কেন্দ্ৰীভূত কৰোঁ সেইটোৰ ওপৰতে আমি কনচেনট্ৰেট কৰোঁ আৰু এই প্ৰয়াসটোৱে হৈছে মনোযোগ ই হৈছে চেতনাৰ একাগ্ৰতাৰ এক কাৰ্য গতিকে যেতিয়া আমি কনচিয়াছ হৈ থাকিম আৰু আমি একাগ্ৰতাৰে কাম কৰিম সেইটোৱে হৈছে কি সেইটো মানে মনোযোগৰ লগত জড়িত হয় বুলি কৈছে গতিকে এটেনশ্যন দিবলৈ হ'লে আমাৰ তাত কি থাকিব লাগিব চেতনাত একাগ্ৰতা থাকিব লাগিব এতিয়া আহিছোঁ নেক্সট পইণ্টটোলৈ Attention may be regarded as the mental process which enables the mind to see or let any object occupy our consciousness. Basically, there are two parts of our mind, conscious mind and unconscious mind. Attention is an activity of our conscious mind. There are so many things in our environment. All these things operate on us as stimulus. গতিকে কি বুলি কৈছে মনোযোগক সেই মানসিক প্ৰক্ৰিয়া বুলি ধৰিব পাৰি যিয়ে মনক যিকোনো বস্তু আমাৰ চেতনাক দখল কৰিবলৈ সক্ষম কৰে মূলত আমাৰ মন সচেতন মন আৰু অচেতন মনৰ দুটা অংশ থাকে বুলি কৈছে গতিকে আমাৰ মনটো দুটা ভাগত থাকে এটা হৈছে সচেতন মন আৰু এটা হৈছে অচেতন মন মনোযোগ আমাৰ সচেতন মনৰ এক ক্ৰিয়াকলাপ হয় গতিকে মনোযোগ কিহৰ লগত জড়িত হয় সচেতন মনৰ লগত জড়িত হয় বুলি কৈছে আমাৰ পৰিৱেশৰ বহুখিনি দিশ থাকে আমাৰ পৰিৱেশত বিভিন্ন বস্তু থাকে ন এই সকলোবোৰ বস্তুৱে আমাৰ ওপৰত উদ্দীপক হিচাপে কাম কৰে গতিকে এই বস্তুবোৰ যে থাকে সেইবিলাকে আমাক ষ্টিমুলাছ কৰে মানে আমাক উদ্দীপক হিচাপে কাম কৰে আৰু সেইটোৱে কি কৰোঁ আমি কোনটো বস্তুত আমি মনোযোগ দিম সেইটো আমি নিজে নিৰ্বাচন কৰোঁ এতিয়া আহিছোঁ নেক্সট পইণ্টটোলৈ ডেফিনেশ্যনছ অফ এটেনশ্যন গতিকে মনোযোগৰ কিছুমান ডেফিনেশ্যনছ আছে বা সংজ্ঞা আছে বিভিন্ন ধৰণৰ শিক্ষাবিদে আগবঢ়োৱা একৰ্ডিং টু ৰ'জ এটেনশ্যন ইজ এ প্ৰচেছ অফ গেটিং এন অবজেক্ট অফ থট ক্লিয়াৰলি বিফৰ দ্য মাইণ্ড ৰ'জৰ মতে মনোযোগ কি হয় মনোযোগ হৈছে মনৰ সন্মুখত চিন্তাৰ বস্তু এটা স্পষ্টকৈ পোৱাৰ এক প্ৰক্ৰিয়া নেক্সটটো হৈছে according to McDougall attention is merely cognition or striving considered from the point of view of its effects on cognitive process মেকডোগালৰ মতে মনোযোগ কেৱল জ্ঞানমূলক প্ৰক্ৰিয়াৰ ওপৰত ইয়াৰ প্ৰভাৱৰ দৃষ্টিকোণৰ পৰা বিবেচিত চেষ্টা হয় গতিকে এই যিটো এটেনশ্যন সেইটো কি কৰে আমাৰ যিটো সংজ্ঞানাত্মক দিশ আছে বা জ্ঞানমূলক প্ৰক্ৰিয়া আছে তাৰ ওপৰত প্ৰভাৱ কৰে এতিয়া আহিছোঁ পৰৱৰ্তী পইণ্টটোলৈ বা পৰৱৰ্তী ডেফিনেশ্যনটোলৈ মৰ্গান এণ্ড গিলিলাণ্ড defined attention is being
keenly alive to some specific factor in our environment. It is a preparatory adjustment for response. Morgan আৰু গিলিলেণ্ডে এইদৰে সংজ্ঞায়িত কৰিছে, আমাৰ পৰিৱেশৰ কোনো নিৰ্দিষ্ট কাৰকৰ প্ৰতি মনোযোগ তীক্ষ্ণভাৱে সজীৱ হৈ থকা সঁহাৰিৰ বাবে ই এক প্ৰস্তুতিমূলক সালসলনি হয় বুলি কৈছে। According to R.N. Sharma, attention can be defined as a process which compels the individual to select some particular stimulus according to his interest and attitude out of the multiplicity of stimuli present in the environment. গতিকে কি বুলি কৈছে, R.N. শৰ্মাৰ মতে মনোযোগক এনে এক প্ৰক্ৰিয়া হিচাপে সংজ্ঞায়িত কৰিব পাৰি যিয়ে ব্যক্তিক পৰিৱেশত উপস্থিত থকা বহুবিধ উদ্দীপকৰ মাজৰ পৰা নিজৰ আগ্ৰহ আৰু মনোভাৱ অনুসৰি কোনো বিশেষ উদ্দীপক বাছনি কৰিবলৈ বাধ্য কৰে। গতিকে R.N. শৰ্মাৰ মতে মনোযোগ কি হয়, আমাৰ বহুখিনি উদ্দীপক আছে, তাৰ মাজত নিজৰ আগ্ৰহ আৰু মনোভাৱৰ ওপৰত ভিত্তি কৰি কোনটো উদ্দীপক বা কোনটো বস্তু বা ধাৰণা তেওঁ গ্ৰহণ কৰিব সেইটো নিজেই নিৰ্বাচন কৰিব পাৰে। এতিয়া আহিছোঁ নেক্সট পইণ্টটোলৈ, ফেক্টৰ্ছ অফ এটেনশ্যন। উই শুড know what factors give the advantages to one stimulus. Conditions of attention that control our attention may be classified into two groups. They are subjective conditions, objective conditions. গতিকে কি বুলি কৈছে, আমি জনা উচিত যে কি কি কাৰকে এটা উদ্দীপকৰ সুবিধা দিয়ে। আমাৰ মনোযোগ নিয়ন্ত্ৰণ কৰা মনোযোগৰ চৰ্তসমূহক দুটা ভাগত ভাগ কৰিব পাৰি। আমাৰ মনোযোগক বা এটেনশ্যনক নিয়ন্ত্ৰণ কৰিব পাৰে, ইয়াৰ কিছুমান চৰ্ত আছে, সেইসমূহক কেইটা ভাগত ভাগ কৰিব পাৰি, দুটা ভাগত ভাগ কৰিব পাৰি। প্ৰথমটো হৈছে ছাবজেক্টিভ কণ্ডিশ্যনছ বা ব্যক্তিগত চৰ্ত, আৰু নেক্সটটো হৈছে বস্তুনিষ্ঠ চৰ্ত বা অবজেক্টিভ কণ্ডিশ্যনছ। গতিকে এতিয়া আমি জানিম ছাবজেক্টিভ কণ্ডিশ্যনছ অফ এটেনশ্যন কি হয়। দ্য ছাবজেক্টিভ কণ্ডিশ্যনছ অফ এটেনশ্যন লাই উইদিন দ্য ছাবজেক্ট অৰ পাৰ্চন। These are also known as internal factors. Some of these factors are মনোযোগৰ বিষয়ভিত্তিক চৰ্তবোৰ বিষয় বা ব্যক্তিৰ ভিতৰতে নিহিত হৈ থাকে বুলি কৈছে। এইবোৰক আভ্যন্তৰীণ কাৰক বুলিও জনা যায়। ইয়াৰে কিছুমান কাৰক হ'ল যিহেতু ভিতৰতে নিহিত হৈ থাকে, গতিকে এইবোৰ কি হয়, নিজৰ আভ্যন্তৰীণ কাৰক হয়, নিজৰ ভিতৰতে আছে। আৰু ইয়াৰ কিছুমান কাৰক আছে মেইনলি, গতিকে পৰীক্ষাত সুধিব পাৰে যে ছাবজেক্টিভ কণ্ডিশ্যনছ অফ এটেনশ্যনৰ কিছুমান কম্পনেণ্ট বা ফেক্টৰ্ছ এইকেইটা হয়নে বুলি সুধিব পাৰে, মনত ৰাখিব। ফাৰ্ষ্টটো হৈছে ইণ্টাৰেষ্ট। ইণ্টাৰেষ্ট ইজ দ্য প্ৰিন্সিপাল internal factor of attention. For example, Ratul is interested in sports. If a newspaper is given to him, he is likely to attend first to the sport news. গতিকে কি বুলি কৈছে, আগ্ৰহ হৈছে মনোযোগৰ প্ৰধান আভ্যন্তৰীণ কাৰক। আগ্ৰহক আমি বাহিৰত বিচাৰি পাম জানো? কেতিয়াও নাপাওঁ, কিয়নো আগ্ৰহ আমাৰ কি থাকে, নিজৰ মনৰ ভিতৰত থাকে। গতিকে আগ্ৰহ হৈছে মনোযোগৰ প্ৰধান আভ্যন্তৰীণ কাৰক। যেতিয়া আগ্ৰহ থাকিব তেতিয়াহে আমি কোনো এটা বিষয় বা বস্তুত মনোযোগ দিব পাৰিম। যেনে ৰাতুলৰ আগ্ৰহ ক্ৰীড়াৰ প্ৰতি আছে বা খেলৰ প্ৰতি তেওঁৰ মনোযোগ আছে। যদি তেওঁ কোনোবা এজনে কি কৰে, বাতৰি কাকত এখন দিয়ে, তেন্তে তেওঁ প্ৰথমে ক্ৰীড়া বা খেলৰ লগত জড়িত বাতৰিসমূহ কি কৰিব, পঢ়িব বা পঢ়াৰ সম্ভাৱনা থাকে, কাৰণ তেওঁৰ ইণ্টাৰেষ্ট ক'ত আছে বা আগ্ৰহ ক'ত আছে, সেই ক্ৰীড়াৰ লগত জড়িত বাতৰিখিনিত আছে। নেক্সট 2 নম্বৰটো হৈছে ইনষ্টিংক্ট অৰ্থাৎ প্ৰবৃত্তি। আৱাৰ পেয়িং এটেনশ্যন টু চাৰ্টেন টাইপ অফ অবজেক্ট ইজ নেচাৰেল এণ্ড ইনষ্টিংক্টিভ। ফৰ এক্সাম্পল, এ হাংগ্ৰি মেন পেজ এটেনশ্যন টু ফুড। গতিকে নিৰ্দিষ্ট ধৰণৰ বস্তুৰ প্ৰতি, কিছুমান নিৰ্দিষ্ট বস্তু থাকে ন, সেই বস্তুৰ প্ৰতি আমাৰ মনোযোগ স্বাভাৱিক হয় বা প্ৰবৃত্তিগত হয়। যেনে ভোকাতুৰ মানুহে খাদ্যৰ প্ৰতি মনোযোগ দিয়ে। ফৰ এক্সাম্পল, মানে এজন বহুত ভোকত আছে মানুহ, তেওঁ পঢ়ি ভাল পায়, তেওঁৰ সন্মুখত অলপ কিতাপ আছে আৰু লগতে তেওঁ পিন্ধি ভাল পায়, ড্ৰেছ আপ কৰি ভাল পায়, খুব ধুনীয়া ধুনীয়া অলপ কাপোৰ আছে, তেওঁৰ বহুত ভোক লাগি আছে, সন্মুখত ৰান্ধি খুব ধুনীয়াকৈ সজাই থোৱা আছে। গতিকে তেওঁ মনোযোগ ক'ত দিব? নিশ্চিতভাৱে তেওঁ ক'ত দিব মনোযোগ? খাদ্যত দিব, কাৰণ এইটো তেওঁ ভোক লাগি আছে আৰু স্বাভাৱিক আৰু প্ৰবৃত্তিগতভাৱে তেওঁ খাব বিচাৰিব। নেক্সটটো হৈছে ইম'শ্যনছ বা আৱেগ। আণ্ডাৰ দ্য ইনফ্লুৱেঞ্চ এট দিছ ইম'শ্যনছ উই এটেণ্ড to the objects or the situations pertaining to these emotions. For example, under the emotion of fear, all our attention will be fixed of the object of fear. গতিকে এই আৱেগবোৰৰ প্ৰভাৱত আমি এই আৱেগবোৰৰ লগত জড়িত বস্তু বা পৰিস্থিতিবোৰৰ প্ৰতি গুৰুত্ব দিওঁ। যেনে ভয়ৰ আৱেগৰ অধীনত আমাৰ সকলো মনোযোগ ভয়ৰ বস্তুটোৰ ওপৰত নিবদ্ধ হৈ থাকিব। কিবা এটা বস্তুৰ প্ৰতি আমাৰ ভয় লাগি আছে, গতিকে আমাৰ মানে এটেনশ্যনটো ক'ত থাকিব, কনচেনট্ৰেশ্যনটো ক'ত থাকিব, সেই ভয়
কিহৰ কাৰণে লাগিছে সেই বস্তুটোৰ ওপৰতে আমাৰ ষ্ট্ৰিক্ট হৈ থাকিব গতিকে আমাৰ ইমোশ্যনটো এটা কি হয় মনোযোগৰ চৰ্ত হয় এতিয়া আহিছোঁ পৰৱৰ্তী পইণ্টটোলৈ টেম্পাৰমেণ্টছ ডিফাৰেণ্ট পিপল হেভ ডিফাৰেণ্ট টাইপ অফ temperament. People of different temperaments attend to different things. For example, some people temperamentally attracted towards music or other fine arts. বিভিন্ন মানুহৰ স্বভাৱ বেলেগ বেলেগ হয় বিভিন্ন স্বভাৱৰ মানুহে বিভিন্ন কথাত মনোযোগ দিয়ে উদাহৰণস্বৰূপে সংগীত বা অন্যান্য সূক্ষ্ম কলাৰ প্ৰতি স্বভাৱগতভাৱে আকৰ্ষিত হোৱা কিছুমান লোক থাকে গতিকে ইয়াতে কি থাকে সকলো টেম্পাৰমেণ্টছবোৰ বেলেগ বেলেগ থাকে বা ভাল লগাবোৰ বেলেগ বেলেগ হ'ব পাৰে কোনোবা এজনে সংগীত ভাল পায় কোনোবা এজনে সূক্ষ্ম কলা ভাল পায় কোনোবা এজনে নৃত্য ভাল পায় গতিকে তেওঁলোকৰ কি থাকিব মনোযোগবোৰ বেলেগ বেলেগ দিশত থাকিব বেছড অন হোৱাট টেম্পাৰমেণ্টছ এতিয়া আহিছোঁ নেক্সট পইণ্টটোলৈ চেণ্টিমেণ্টছ আৱাৰ চেণ্টিমেণ্টছ ইম্পেল আছ টু পে এটেনশ্যন টু দ্য অবজেক্টছ অফ আৱাৰ চেণ্টিমেণ্টছ এ মেন হেভিং ৰিলিজিয়াছ চেণ্টিমেণ্ট অৰ বেণ্ট ইজিলি এটেন্স টু টেম্পলছ ৰিলিজিয়াছ চেৰেমনি মিউজিক এটচেট্ৰা আৱেগে আমাক আমাৰ আৱেগৰ বস্তুবোৰৰ প্ৰতি মনোযোগ দিবলৈ প্ৰেৰণা দিয়ে বুলি কৈছে ধৰ্মীয় অনুভূতি থকা মানুহ এজনে কি কৰিব মন্দিৰ ধৰ্মীয় অনুষ্ঠান সংগীত আদিত সহজেই গুৰুত্ব দিব এতিয়া আহিছোঁ নেক্সট পইণ্টটোলৈ হেবিটছ অভ্যাস উই উইল হেবিচুৱেলি এটেণ্ড টু চাৰ্টেন থিংছ এণ্ড নট টু আদাৰ্ছ বিকজ অফ আৱাৰ হেবিট উই এটেণ্ড টু দ্য মৰ্ণিং ৱাক মৰ্ণিং টি মৰ্ণিং নিউজ পেপাৰ এটচেট্ৰা আমি অভ্যাসত কিছুমান কথাত গুৰুত্ব দিম গতিকে আমাৰ কিবা এটা যেতিয়া হেবিট হৈ যাব ন অভ্যাস হৈ যাব ন সেই কামটোৰ প্ৰতি আমাৰ কি থাকিব মনোযোগ থাকিব আৰু আন কিছুমানৰ প্ৰতি গুৰুত্ব দিয়া নহয় আমাৰ অভ্যাসৰ বাবে আমি ৰাতিপুৱা খোজ কঢ়া ৰাতিপুৱাৰ চাহ ৰাতিপুৱাৰ বাতৰি কাকত আদিত মনোযোগ দিয়া হয় নেক্সটটো হৈছে এপ্টিটিউড উই পে এটেনশ্যন টু দ'জ থিংছ ফৰ হুইচ উই হেভ দ্য এপ্টিটিউড পাৰ্চন হেভিং মিউজিকেল এপ্টিটিউড পেজ এটেনশ্যন টু দ'জ ছাবজেক্টছ হুইচ আৰ ৰিলেটেড উইথ মিউজিক যিবোৰ কামৰ বাবে আমাৰ যোগ্যতা আছে সেইবোৰ কথাত আমি মনোযোগ দিওঁ গতিকে মনোযোগ দিয়াৰ এটা চৰ্ত কি হৈছে এপ্টিটিউড সংগীতৰ যোগ্যতা থকা ব্যক্তিয়ে সংগীতৰ বিষয়ৰ সৈতে জড়িত সেইবোৰৰ ওপৰতহে বিশেষকৈ মনোযোগ দিব গতিকে আজিৰ ভিডিঅ'টো ইমানতে শেষ হৈছে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আজিৰ ভিডিঅ'টোত বিশেষকৈ আমি এটেনশ্যনৰ মানে জেনেৰেল কনচেপ্টটো জানিলোঁ ইয়াৰ ডেফিনেশ্যনছ কি হয় জানিলোঁ আৰু ইয়াৰ কিছুমান ফেক্টৰছ আছে কণ্ডিশ্যনছ আছে ছাবজেক্টিভ কণ্ডিশ্যন আৰু অবজেক্টিভ কণ্ডিশ্যন গতিকে আজি এটেনশ্যনৰ ছাবজেক্টিভ কণ্ডিশ্যনৰ কিছুমান আমি ফেক্টৰছৰ বিষয়ে আলোচনা কৰিলোঁ পৰৱৰ্তী ক্লাছত আমি যিকেইটা অবজেক্টিভ কণ্ডিশ্যনৰ ফেক্টৰছ আছে সেইখিনি আলোচনা কৰিম আৰু বিভিন্ন ধৰণৰ টাইপছ অফ এটেনশ্যন আছে আৰু বিভিন্ন ধৰণৰ কনচেপ্টছ কিছুমান আছে এটেনশ্যনৰ ভিতৰত সেইসমূহো ডিছকাছ কৰিম গতিকে ভিডিঅ'টো ইমানতে শেষ হৈছে যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব নেক্সট পাৰ্টটো অতি সোনকালেই আপলোড কৰিম ধন্যবাদ